মৌলবাদীৰে পুনৰ মাদ্ৰাসা লিংক জেছ ই মহম্মদে ধন যোগান ধৰা অসমৰ মৌলবাদী গ্ৰেপ্তাৰ পাছতে পোহৰলৈ আহিল মাদ্ৰাসা কানেকশ্যন এন আইৰ জালত পৰা গোৱালপাৰাৰ জামিয়া আশ্ৰাফুল উলুম মাদ্ৰাসাৰ অধ্যক্ষ শেখ চুলতান আলাউদ্দিন আয়ুবীৰ বেংক একাউণ্টত চাঞ্চল্যকৰ তথ্য বেংকৰ গ্ৰাহক সেৱা কেন্দ্ৰ খুলি জেছ ই মহম্মদৰ পৰা বুজন পৰিমাণৰ ধন সংগ্ৰহ কৰিছিল শেখ চুলতান আলাউদ্দিন আয়ুবীয়ে অসমত জেছ ই মহম্মদৰ ভেটি শক্তিশালী কৰাত ব্যৱহাৰ হৈছিল সেই ধন এৰাতিৰ জেৰাত পোহৰ আহিছে জেছ ই মহম্মদৰে ধন লেনদেনৰ বহু তথ্য শনিবাৰে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা চমুকৈ এন আই এ গোৱালপাৰা জিলাৰ কৃষ্ণাৰ টুকুৰাৰ পৰা আটক কৰিছিল নজন লোকক সমান্তৰালকৈ হোজাই জিলাৰ ডবকাৰ এজন লোকো জালত পৰিছিল এন আই এৰ প্ৰাথমিক তদন্তৰ পাছত ধৰা পৰিছিল ডবকাত গ্ৰেপ্তাৰ হোৱা লোকজনৰ কৃষ্ণাই লিংক মূলত টুকুৰাৰ দহজন লোকক একেদিনাই এন আই এ আটক কৰা ঘটনাত হাহাকাৰ লাগিল গোৱালপাৰা জিলাত শেখ চুলতান আয়ুবী চালাউদ্দিন ক'ত ঘৰ কৃষ্ণাই টুকুৰা কিহৰ কাৰণে লৈ আহিছে ইয়াত কিহৰ কাৰণে এইটোতো আমি নাজানে তাই সৰু এটা দোকান কৰে তাৰ পৰা লৈ আহিছে এখন কি হৈছে না হৈছে এখন চাৰে ক'ব কোনে আনিছে কোনে আনিছে মানে ইমান মানুহ আমি চিনি নাপাইছোঁ বহুত মানুহ গৈছিল পাছে শনিবাৰে নিশাৰ মাৰাথন জেৰাৰ পাছত ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাই নজন লোকক মুকুলাই দি গোৱালপাৰা আদালতত হাজিৰ কৰালে কেৱল শেখ চুলতান আলাউদ্দিন আয়ুবী আদালতে ট্ৰেঞ্জিট ৰিমাণ্ডত দিয়াৰ পাছতে শেখ চুলতান আলাউদ্দিন আয়ুবীক লৈ দিল্লীলৈ উৰা মাৰিলে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাৰ দল কিছু বছৰ পূৰ্বে জলেশ্বৰৰ সোণাৰী অঞ্চলৰ পৰা কৃষ্ণাৰ টুকুৰালৈ উঠি আহিছিল শেখ চুলতান আলাউদ্দিন আয়ুবী গোৱালপাৰাৰ জামিয়া আশ্ৰাফুল উলুম মাদ্ৰাছাৰ অধ্যক্ষৰ পদত থকা শেখ চুলতান আলাউদ্দিন আয়ুবীয়ে টুকুৰাত খুলি লৈছিল বেংকৰ এটা চি এছ পি যি চি এছ পিলৈ বুজন পৰিমাণৰ ধন পঠিয়াইছিল জেইছ ই মহম্মদে সেই ধন বিভিন্ন লোকৰ বেংক একাউণ্টলৈ পঠিয়াই সামান্য কমিশ্যনৰ বিনিময়ত নগদ ধন লৈছিল শেখ চুলতান আলাউদ্দিন আয়ুবীয়ে দেওবাৰে এন আই এ মুকুলাই দিয়া নজন লোকৰ সৈতে ধনৰ লেনদেন চলিছিল শেখ চুলতান আলাউদ্দিন আয়ুবীৰ সেই তথ্য পোহৰলৈ অহাৰ বাবেই সদ্যহতে এন আই এ মুকলাই দিছে শনিবাৰে আটক কৰা লোককেইজনক বিপৰীতে এন আই এৰ দিল্লী চেলৰ 13/24 নম্বৰ গোচৰত গ্ৰেপ্তাৰ কৰা জেহাদী শেখ চুলতান আলাউদ্দিন আয়ুবীক লৈ দিল্লীলৈ উৰা মাৰিছে ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থাৰ দলটো ব্যুৰ' ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ